হেল্ল' গাইজ, কি খবৰ সকলোৱে? সকলোৱে খবৰ চাগে ভাল, আমি ভালে আছোঁ। আজি এখন উদং কাহিৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিছোঁ দেই। কিয় জানেনে? আজি চাই থাকক আমাৰ দুপৰীয়া থালিখন। এইয়া প্ৰথমে মই দি দিলোঁ ভাত, এইফালে দিলোঁ দালি, দেখিছেনে? আৰু লগতে এক পিচ নেমু, অকণমান ভোট জলকীয়া, আৰু ইয়াতে অকণমান দিম তিতা কেৰেলা ভাজি। আৰু ইয়াৰ লগতে মই এতিয়া দিম মাংস, ব্ৰইলাৰ মাংস। আৰু ইয়াৰ লগে লগে মই এতিয়া দি দিম কি জানেনে, আমাৰ বাবুৱে খাই বহুতেই বেছি ভাল পায়, কালি বনাই খুৱাইছিলোঁ, আকৌ আজি বনালোঁ, সি বনাবলৈ ক'লে। এইয়া চাওকচোন, কণী আৰু ভেবেলিলতা নৰসিংহ, এইয়া দেখিছেনে? আজি আমি থালিখন এনেকৈ খাওঁ। আজিলৈ ভিডিঅ'টো ইমানে, বাই বাই।